Hello friends, welcome to my channel. Aji moi apunalokok 38 size or blouser kotori cutting to paperot keno dhoroner cut kore hetu moi dekhuam. Iar agote moi 38 size or blouser paper cutting kori dekhuaisilu kintu tat moi kotori cut tu aro sleeves cut tu moi dekhua nasilu. To aji moi 38 size or kotori cut tu dekhuam. Jitu moi blouser cutting korisilu tar jitu kotori ulaisile heture jehetu nohobo heitur pora ami aro jukma kore kotori tu dangor koribo lagibo kotike ছাইডাকক মই কেনে ধৰণে কটৰি কাটটো কৰি আছো এইটো যেটো কটৰি পেপাৰ কাটটো দেখিছে হেইটো মই 38 সাইজৰ ব্লাউজৰ কটৰি কাটটো এতিয়া মই এইটোৰ পৰা কটৰিটো ৰেডি কৰি আছো প্ৰথমতে আপোনালোকে তলত পেপাৰখন পাৰি তাৰে ওপৰত কটৰিটো লৈ এনে ধৰণে মার্কিং কৰি লব যেটো আমাৰ ব্লাউজৰ কাটটো কৰতে যেটো কটৰি ওলাইছিল হেই কটৰিটো এনে ধৰণে ওপৰত মার্কিং কৰি লৈ লব So, এইটো মৰ মার্কিং কৰা হৈ গল এতিয়া মই কটৰিটোৰ মেইন জুকটো লম এই যেটো সিনটো দেখিছে তাৰ পৰা এইটো পিনে 1.5 ইঞ্চ আৰু আনটো পিনেও 1.5 ইঞ্চ এনে ধৰণে পঢ়াই লব এতিয়া এই দুটা বিন্দু আমি সমানে আস্থানি লম এনে ধৰণে সমানে এইটো পিনেও আৰু আনটো পিনেও দুটা পিনে আমি এনেকৈ আস্থানি লম এতিয়া এইটো বিন্দুৰ পৰা আনটো বিন্দু লৈ জুক লৈ মাজত আমাৰ যেটো মেজৰমেণ্ট ওলাব তাত আমি আকৌ এটা টিক মার্ক দিলম এতিয়া মেজৰমেণ্টৰ পৰা আমি তলৰ পিনেও এটা 1.5 ইঞ্চি টিক মার্ক দিলম এতিয়া আমি তিনিওটা বিন্দু এনে ধৰণে সংযোগ কৰি আস্থানি লৈ লম তিনিওটা বিন্দুত আস্থানি দিম আস্থানি লোৱা হোৱাৰ পিছত এতিয়া আমি এইটো বিন্দুৰ পৰা আনটো বিন্দুলৈ এনেকুৱা কৈ আৰু এডাল আস্থানি লৈ লম এনেকৈ সমানে সংযোগ কৰি দিব আৰু এইটো পিনেও অলপ আধা ইঞ্চমান বঢ়াই লৈ এনেকৈ মই যেনেকৈ দিছোঁ ঠিক তেনেধৰণে ওপৰে ওপৰে মার্কিং কৰি ল'ব এতিয়া মার্কিং কৰি লোৱা হোৱাৰ পিছত এই যিটো মাজৰ বিন্দুটো দেখিছে সেই বিন্দুটো আমি তলৰ পিনে 1.5 ইঞ্চ লৈছিলোঁ যিহেতু ওপৰৰ পিনে সেই বিন্দুটোৰ পৰা আমি 1.5 ইঞ্চ বঢ়াই ল'ম এতিয়া আমি মাজেৰে এডাল আকৌ আস্থানি ল'ম দীঘলকৈ তাৰপিছত তলৰ যিটো বিন্দু সেই বিন্দুটোৰ পৰা এফালে 1 ইঞ্চ আৰু আনফালে 1 ইঞ্চ এনেধৰণে টিক মাৰ্ক দি লৈ এতিয়া আমি তিনিওটা বিন্দু এনেকৈ সংযোগ কৰি দিম এতিয়া মোৰ কটৰিটো প্ৰায় ৰেডি হৈ গ'ল কাট কৰি ওলালেই হ'ল এতিয়া তো মই এইটো কেছিৰে কাট কৰি দিম লগতে আপোনালোকক মই এটা ৰিকুৱেষ্ট কৰিব বিচাৰো যে যদি আপোনালোকে মোৰ চেনেললৈ প্ৰথম আহিছে তেনেহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব আৰু ভিডিঅটো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব আৰু যদি আপোনালোকৰ মোৰ ভিডিঅবোৰ বুজাত কথাবোৰ বুজাত কিবা অসুবিধা হৈছে মোক কমেণ্ট কৰি জনাব মই আপোনালোকক ইয়াতকৈও ভাল ধৰণে বুজাবলৈ চেষ্টা কৰিম তো বলক ভিডিঅটো কণ্টিনিউ কৰোঁ এনেকৈ মাজৰ খিনিও কাট কৰি ল'ব তো মোৰ কাট কৰা হৈ গ'ল এতিয়া কটৰিটো মোৰ ৰেডি হৈ গ'ল এই যিখিনি মাজত আমি কাট কৰি দিলোঁ সেইখিনিত আমাৰ এনেও চিলাই গুচি যাব সেইখিনিত আমি এনেও চিলাই গুচি গ'লে এনেকুৱা হ'ব তো মোৰ কটৰিটো ৰেডি হৈ গ'ল 38 সাইজৰ ব্লাউজৰ যিসকলে নতুনকৈ ব্লাউজৰ ব্লাউজ শিকি আছে ব্লাউজ কাটিং তেওঁলোকে প্ৰথমতে পেপাৰ কাটিং কৰি ল'ব আৰু কটৰি আৰু বেলেগ ধৰণেও কাট কৰিব পাৰি দুটা প্লেট কৰি কাট কৰিব পাৰি মই এটা প্লেটৰে কাট কৰি আপোনালোকক দেখুৱাইছোঁ যিসকলে নতুন তেওঁলোকৰ বাবে প্ৰথমতে এইটোৱেই ভাল এইটোৱেই শিকি ল'ব তাৰপিছত দুটা কাট কৰা প্লেটটো শিকিব সেইটো মই বেলেগ এদিন দেখুৱাম আপোনালোকক আজিলৈ ইমানেই যদি মোৰ ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব তো আৰু এদিন লগ পাম বেলেগ এটা ভিডিঅ'ৰ সৈতে টাটা